এয়া আকাশবাণী গুৱাহাটীৰ প্ৰাগজ্যোতিষপুৰ। এতিয়া আগবঢ়াইছো নৱবৰ্ষ বিশেষ অনুষ্ঠান, স্বাগতম নৱবৰ্ষ 2022। নমস্কাৰ শ্ৰোতাসকল, আপোনালোকৰ সন্মুখত মই ইন্দ্ৰজিৎ দাস, মোৰ সৈতে আছে জবা দাস আৰু স্নেহা পাঠক আৰু পম্পী কলিতা। 2021 বৰ্ষটোক বিদায় দি 2022 বৰ্ষটোৰ আগমন। 2021 বৰ্ষটোত পোৱা নোপোৱাৰ বহুতো হিচাপ, 2022 বৰ্ষটোত আমাৰ জীৱনটো কিদৰে আগবাঢ়িব তাক লৈ আমাৰ বহুতো পৰিকল্পনা। যুৱবাণীৰ এই নৱবৰ্ষ বিশেষ অনুষ্ঠানত আজি আমি লগ পাব বিচাৰিছোঁ কেইবাগৰাকীও তৰুণ প্ৰজন্মৰ কণ্ঠশিল্পীক। তেওঁলোকৰ সৈতে আমি কথা পাতিম। এই সময়খিনি হ'ব আমাৰ বাবে সুৰীয়া সময়। আজি আমাৰ এই অনুষ্ঠানটিত বাদ্যযন্ত্ৰত সংগত কৰিব মুক্তি মুহূৰ্ত হাজৰিকা, তেওঁ গীটাৰত সংগত কৰিব, লগতে জ্যোতিপল দাস। জ্যোতিপলৰ আমি গীতো শুনিম, কিন্তু জ্যোতিপলে গীটাৰটো সংগত কৰিব। আৰু কাহনত আমাৰ যুৱ প্ৰজন্মৰ এগৰাকী শিল্পী, তেখেত হ'ল পাৰ্থপ্ৰতিম দাস। তেখেতসকলে আমাক সহযোগ কৰিব এই অনুষ্ঠানটিত। কৈছোৱেই যে সুৰীয়া সময় আমি অতিবাহিত কৰিম। প্ৰথমেই এগৰাকী যুৱ প্ৰজন্মৰ কণ্ঠশিল্পীৰ সৈতে আমি চিনাকি হ'ব বিচাৰিছোঁ। নমস্কাৰ, মোৰ নাম দীপশিখা ডেকা, মই কটন বিশ্ববিদ্যালয়ত অধ্যয়ন কৰি আছোঁ। দীপশিখাৰ ঘৰ ক'ত সেয়া জানি লওঁ আমি। মোৰ ঘৰ তিনিচুকীয়া। তিনিচুকীয়াৰ এগৰাকী যুৱতী গুৱাহাটীলৈ আহি অধ্যয়ন কৰি আছে, লগতে সংগীতৰ চৰ্চাও কৰি আছে। হয়, 2021 বৰ্ষটোত আমি যদি চাবলৈ যাওঁ, বহুতো ঘটনা পৰিঘটনা, বিশেষকৈ কোভিড-19 সংক্ৰমণে আমাৰ জীৱনটো এনেকুৱা কৰি পেলালে যে আমি কিবা কৰিব বিচাৰিও সেয়া যেন কৰিব নোৱাৰোঁ। আমাৰ বহুতো আশা আছিল, আমি হয়তো কৰিব নোৱাৰিলোঁ। 2021 বৰ্ষটো সম্পৰ্কে দীপশিখাই কি ক'ব? 21 বৰ্ষটো ভাল বেয়া দুয়োটাৰ মাজতে গ'ল বুলি ক'ব লাগিব। যিখিনি পৰিকল্পনা আছিল সেইখিনি আধাতে ৰৈ গ'ল, কিন্তু এটা ভাল হ'ল যে আমি পৰিয়ালক সময় দিব পাৰিলোঁ, বা যোনখিনি আমাৰ ৰিৱাজ আছিলে টাইমতে কৰিব পাৰিছিলোঁ। আগতে কলেজ যাওঁ বা এনেকৈ এটা শ্বিডিউলটো বেলেগ হৈ যায়, কৰিব নাপাওঁ। এতিয়া সংগীতৰ লগত বেছিকৈ জড়িত হোৱা গ'ল ঘৰত থাকোঁতে। তাৰপিছত অনলাইন মাধ্যমেৰে বহুতো পৰিৱেশন কৰিছোঁ গীত, বা এনেকৈ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছোঁ। অনলাইনৰ মাধ্যমেদি আচলতে বহুতো মানুহ চিনাকিও হ'ল তেনেকৈ। গোটেই অসম পৰ্যায়ৰ যিখিনি প্ৰতিযোগিতা হৈছিল তেনেকৈ যোগদান কৰি বহুতখিনি মানুহক লগ পালোঁ। সেইটো এটা মানে ভাল দিশ বুলি ক'ব বিচাৰোঁ, মানে বেয়াৰ মাজতো সেইখিনি ভাল। ভাল বেয়া ক'বলৈ গ'লে আমাৰ আমি পিছপৰি আছোঁ অলপমান পঢ়া পাতিৰ ক্ষেত্ৰত, বা আমাৰ একাডেমিক ইয়েৰটো অলপ পিছুৱাই গৈছে। আৰু মানে কিন্তু অফলাইন মাধ্যমত যিটো আমাৰ সংগীতৰ চৰ্চা, বা এতিয়া আমি মঞ্চ এখনত গৈ যিদৰে প্ৰতিযোগিতাত যোগদান কৰি যিটো আমাৰ আনন্দ, সেইটো কিন্তু অনলাইনত পোৱা নাযায়। কাৰণ অনলাইনত আমি এটা গান দিওঁতে ৰিটেক কৰি কৰি যোনটো ভাল হয় আমি সেইটো পঠাওঁ, কিন্তু মঞ্চ এখনত যোনটো গাম এবাৰেই, পালে পালোঁ নাপালে নাই, চব এটাতে ওলাই যাব। কিন্তু ভাল বেয়া দুয়োটাই এনেকৈ গৈছে আৰু। আৰু গীতটো গোৱাৰ পাছত দৰ্শকৰ হাত চপৰি যি ধৰণে পোৱা যায়, তাতে গম পোৱা যায় যে কিমান আকোৱালি লৈছে, নহয়নে? সেই কথাটো কিন্তু অনলাইনত নাই। নাই, সেইটো নাই। আৰু দীপশিখাৰ সৈতে যিহেতু কথা পাতিছোঁ, এই কোভিড-19 আমাৰ দুশ্চিন্তাৰে সময়খিনিৰ মাজতো কৈছে যে সংগীতৰ চৰ্চা কৰি ভাল পোৱা এগৰাকী যুৱতী সময়খিনি সংগীতৰ মাজতে পাৰ কৰিছে। আজি গীত এটি শুনালে আমাৰ ভাল লাগিব। হয়, নিশ্চয়। কোনটো গীত শুনাবা বাৰু? মই মঞ্জুস্না মহন্ত বাইদেউৰ এটি খুব ধুনীয়া গীত, বহুদিন শুনা নাই, জী আহিলে কথা কোৱা গীতটি গাবলৈ চেষ্টা কৰিম। জিয়া আহিলে কথা কো
ধন্যবাদ দীপশিখা, ইমান সুন্দৰ গীত এটি শুনালা। আমি অনুষ্ঠানৰ মাজত আকৌ এটি তোমাৰ পৰা গীত শুনিম। নিশ্চয়। এইবাৰ আমি আহিছোঁ তুষাৰ ভূঞাৰ ওচৰলৈ। আপোনালোক সকলোৱে চিনি পায়, আকাশবাণী গুৱাহাটীৰ যুৱবাণী অনুষ্ঠানত আমি তুষাৰৰ গান প্ৰচাৰ কৰিয়েই থাকোঁ। আৰু এইবাৰ তুষাৰ আকাশবাণীৰ ষ্টুডিঅ'লৈ নতুন নহয়, ইয়াৰ আগতেও আহি থকা হয়। নতুন বছৰৰ এই নৱবৰ্ষ অনুষ্ঠানত তুমি আহিছা, নতুন বছৰৰ 2022ৰ সুৰীয়া পৰিকল্পনা কি? হয়, নমস্কাৰ। পোনপ্ৰথমে মই আকাশবাণী গুৱাহাটীৰ জৰিয়তে অসমবাসী ৰাইজক ইংৰাজী নৱবৰ্ষৰ শুভকামনা জনাইছোঁ। আৰু 2022ৰ পৰিকল্পনা বুলি ক'লে নিজৰ গান কেইটিমানৰ কাম কৰিম, সেইটোতো থাকিবই। আৰু ইয়াৰ লগতে বিভিন্ন কৰ্মশালা কৰাৰ এটা কথা ভাবি আছোঁ, যদি পুৰণি গীতসমূহৰ কৰ্মশালা। আমি যদি সমল ব্যক্তি হিচাপে আমাৰ পুৰণি শিল্পীসকল যিসকলে কোৱা গীতসমূহৰ চৰ্চা কৰি থাকে, এনেকুৱা গীতসমূহ আমাক আগতেও শিকাই থাকে, গতিকে তেনেকুৱা শিল্পীসকলক সমল ব্যক্তি হিচাপে লৈ আমি যদি এই কৰ্মশালা কৰি আমাৰ নতুন প্ৰজন্মৰ শিল্পীসকলৰ মাজত এই গীতবোৰৰ প্ৰচাৰ কৰিব পাৰোঁ, তেনেহ'লে এনেকৈ এই গীতবোৰ আমি সংৰক্ষিত কৰিব পাৰিম। আৰু এইটো পৰিকল্পনাই ভাবিছোঁ এইবাৰ এইটো বছৰত কৰিবলৈ চেষ্টা কৰিম। আমি আশা কৰিব পাৰোঁ 2022ত নতুন প্ৰজন্মই তুষাৰৰ পৰা বহু কিবা কিবি পাব কৰ্মশালাৰ জৰিয়তে। হয় হয়, নিশ্চয় মই চেষ্টা কৰিম। কি শুনাবা? মই এটি মোৰ অতিকে প্ৰিয় গীত, মোৰ মিনতি তৰা হয় যদি। গীতটিৰ কথা নিৰ্মল প্ৰভা বৰদলৈ বাইদেউৰ আৰু সুৰ জে পি দাস ছাৰৰ। গীতটি গাইছিলে আমাৰ শ্ৰদ্ধাৰ জয়ন্ত হাজৰিকাদেৱে। মই সেই গীতটি গাবলৈ চেষ্টা কৰিম। হয়। মোৰ মিনতি তৰা হয় যদি তোমাৰ আকাশ শুভ, মোৰ মিনতি তৰা হয় যদি তোমাৰ আকাশ শুভ, মোৰ এই গান যদি সুৰ হয়, মোৰ এই গান যদি সুৰ হয় তোমাৰ বনত ৰব, মোৰ মিনতি তৰা হয় যদি তোমাৰ আকাশ শুভ, মোৰ কথা যদি সুৰ হয়, মোৰ সুৰ যদি জুম হয়, মোৰ কথা যদি সুৰ হয়, মোৰ সুৰ যদি জুম হয়, এইজনে শুনা জোনালী মায়াৰে সৰু সুৰুঙাৰে, এইজনে শুনা জোনালী মায়াৰে সৰু সুৰুঙাৰে, মনে মনে গৈ তোমাৰ মুখতে ৰব, মই নাথাকিলে সাজৰ তৰাই
মোরে কথাকে কব মই না থাকিলে হাজর তরায় মোরে কথাকে কব মোর মিনতি তরা হয় যদি তোমার আকাশ শুভ মোরে গান যদি সুর হয় মোরে গান যদি সুর হয় তোমার বনত রব মোর মিনতি তরা হয় যদি তোমার আকাশ শুভ প্রিয়শ্রোতা নববর্ষ বিশেষ যুৱবাণীৰ এই অনুষ্ঠানত আমি এইবাৰ আহিছোঁ উজ্জীৱিত বৰুৱাৰ ওচৰলৈ। উজ্জীৱিত, নতুন বছৰক লৈ আপোনাৰ এবাৰ কি পৰিকল্পনা? হয়, এই আকাশবাণীৰ যোগেদি মই সমূহ অসমবাসী ৰাইজক নৱবৰ্ষৰ শুভেচ্ছা জনাইছোঁ। 2021 বৰ্ষটো আমাৰ বাবে বহুত কিছু কষ্টৰ এটা বছৰ, কিছু অলপ সুখৰ মিহলি এটা বছৰ। এই বছৰটো যেনেদৰে গ'ল তাতকৈ আমি এটা ভাল বছৰ আমি আশা কৰিম 2022 বছৰটো। এই 2022 বছৰটোত মোৰ সংগীতৰ ক্ষেত্ৰত বহুত বেছি পৰিকল্পনা আছে, নিজৰ বহুত কাম হাতত লৈছোঁ। 2021 বৰ্ষটোত বিশেষ তেনেকৈ কাম কৰা নহ'ল, কিন্তু 2022 বৰ্ষটোত বহু কাম কৰিম বুলি আশা কৰিছোঁ। হয়, নিশ্চয় আপোনাৰ আশাবোৰ ফলিয়াওক, আপোনাৰ পৰিকল্পনা সফল হওক। আপোনাৰ সৈতে আমি আৰু কথা পাতি যাম, কিন্তু এইখিনিতে আপোনাৰ পৰা এটি গান শুনিব বিচাৰিছোঁ। জুবিন গাৰ্গৰ এটি গীত, কন্যাদান বুলছবি। নিশ্চয় ৰূপেৰে জোখি চাব নোৱাৰী, এয়া অকমানি আমাৰে পৃথিৱী। বতাহে বতাহে মৰম বৈ থাকে উমলি, সোণ ৰূপেৰে জোখি চাব অকমানি আমাৰে পৃথিৱী। প্ৰতি উঠৰ কথাবোৰে মুকুতাৰে মালা গাঁঠে, চেনেহৰে ছবিয়েয়া আনে দেখি নোপোৱা, মমতাৰে দুহাতৰে বুৰণিয়ে আনি দিয়ে, চিকুণি চিকুণি সপোনে আনে বুজি নোপোৱা, ধুমুহা ঢাকি মনয়া শিচিৰ আচৰৰো এয়াহে বতৰা, খুৰূপেৰে জোখি চাব নোৱাৰী, এয়া অকমানি বন্ধনে রাখে ধরি, বুকুয়ে বুকুয়ে বাজি রুয়া উষাহরে গান, এই মাটি এই আকাশ মানি ললো এই শরণ, জনমে জনমে খুজু এনে সাধনারে ধন, বেলি নজলিলেও চূর্ণ গলিলেও জিলিকিব মরমরে
বতাহে বতাহে মৰম বৈ থাকে উমৰি খুন ৰূপেৰে জুখি চাব নোৱাৰী এয়া অকমানি আমাৰে পৃথিৱী। গীতটি তুমি খুব সুন্দৰকৈ পৰিৱেশন কৰিলা উজ্জীৱিত, ধন্যবাদ। ধন্যবাদ। প্ৰিয় শ্ৰোতা, এইবাৰ আমাৰ সৈতে আছে মুক্তিৰ মুহূৰ্ত হাজৰিকা। আমি মুক্তিৰ কাষলৈ আহিছোঁ। মুক্তি, নতুন বছৰ 2022 আদৰিবলৈ কেনেদৰে সাজু আৰু নতুন বছৰৰ পৰিকল্পনা কি? হয়, প্ৰথমতে মই আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ সকলো বিষয়ববীয়া তথা আজি এই অনুষ্ঠানটোৰ লগত জড়িত সকলো সদস্য সদস্যাৰ লগতে আৰু উপস্থিত আমাৰ শিল্পীবৃন্দলৈ ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। মোৰ আচলতে নতুন একো ৰিজলিউশ্যন এইবাৰ নলওঁ বুলি ভাবিছোঁ। কিয়? মানে দুবছৰ এটা আমাৰ এনেই গ'ল, সেই দুবছৰত মোৰ কৰিব লগা কাম কিছুমান আছিলে, সেইখিনি কৰা নহ'ল। মই ভাবিছোঁ এই বছৰটোত মই যাতে সেইখিনি পূৰণ কৰিব পাৰোঁ, তাৰপিছতহে মই পিছৰখিনি ভাবিম বুলি মই ভাবি থৈছোঁ। কাৰণ আগৰখিনি যদি নকৰোঁ, মানে মোৰ ডাঙৰ দুটা প্ৰজেক্ট আছিলে এইবাৰ কৰিবলগীয়া, মানে এখন শ্বৰ্ট ফিল্ম আছিলে, এটা মিউজিক ভিডিঅ' কথা আছিলে। মানে শ্বুটিঙৰ কাৰণে সময় নাপালোঁ, আৰু মানে এইটো ছিজনেল ছং, মানে এটা মানে গানটোত এটা ছিজনেল ছিজনৰ ওপৰত, আৰু এখন শ্বৰ্ট ফিল্মখন আপোনাৰ বানপানীৰ সময়, সেইখিনি শ্বুট কৰিবলৈ নহ'ল, সময় নহ'ল আচলতে লকডাউনৰ কাৰণে। মই ভাবিছোঁ এই বছৰটো যাতে সেই কাম দুটা মই সমাপ্ত কৰিব পাৰোঁ, তাৰপিছতে বাকীখিনি কথা ভাবিম। হয়, কোভিডৰ দুটা বছৰে আচলতে আমাৰ জীৱনৰ সংজ্ঞাটোৱেই ক'ৰবাত নহয় ক'ৰবাত কিছু প্ৰকাৰে সলনি কৰিছিল। আমি আশা কৰিম 2022 সকলোৰে জীৱনলৈ আশাৰ বছৰ, প্ৰত্যাশাৰ বছৰ, সমৃদ্ধিৰ বছৰ হওক আৰু পৰিকল্পনাবোৰ সফল হওক, আমি সেয়াই কামনা কৰিছোঁ। কি শুনাবা আজি? মোৰ এটি খুব প্ৰিয় গীত, কণ্ঠ ৰুবি সিংহ আৰু কথা হীৰেণ ভট্টাচাৰ্যৰ, খুব ধুনীয়া গান এটা, বন্ধু মেলি দিয়ে তোৰ দুখৰ দুখনী হাত বুলি। গানটো আচলতে দুখৰ গান, কিন্তু কথাত কথাবোৰ যদি মানে চাব যায়, কাৰণে কথাখিনি ইমান ধুনীয়া, শব্দৰ অৰ্থ মানে অৰ্থবোৰ ইমান মানে পৰিপক্ক আৰু মানে ইমান মানে মোৰ লগত মিলে মানে বস্তুটো, মই খুব ভাল পাওঁ গানটো। সেই গানটোকে চেষ্টা কৰিম গাবলৈ। নিশ্চয়, আমি গীতটি শুনি লওঁ। বন্ধু মেলি দে তোর দুখর দুখনী হাত, এবার জিরাও তোর বুকুর শীতল সাত। বন্ধু বন্ধু মেলি দে তোর দুখর দুখনী হাত, এবার জিরাও তোর বুকুর শীতল সাত। বন্ধু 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 হাবি সরাই হাবিয়ে দি উড়ি যায়, শুনো কিনো শুনো পুরনিয়া মন মূর হাবিয়া নপলা। হাবি সরাই হাবিয়ে দি উড়ি যায়, শুনো কিনো শুনো পুরনিয়া মন মূর হাবিয়া নপলা। বন্ধু মেলি দে তোর দুখ দুখনী হাত, এবার জিরাও তোর দুখ শীতল সাত। বন্ধু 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 লাহি পাখি মেলি আহি লহিয়াই, নেদেখিলে সেই চৰাই রে যাক মোৰ হাবিয়া নপলাই। লাহি পাখি বেলি আহি লহিয়াই, নেদেখিলে সেই
চৰাই রে যাক মোৰ হাবিয়া নপলা বন্ধু মেলি দে তোৰ দুখৰ দুখনিহাত এবাৰ জিৰাও তোৰ বুকুৰ শীতল চাত বন্ধু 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 ধন্যবাদ জনালো মুক্তি মুহূর্ত হাজৰিকা ইমান সুন্দৰ গীতটিৰে সন্ধিয়াটি জীপাল কৰি তোলাৰ বাবে ধন্যবাদ এইবাৰ আমি আহিছো নেপুৰ ৰঞ্জন হাজৰিকাৰ ওচৰলৈ নেপুৰ এতিয়া কেনেদৰে ব্যস্ত হৈ আছা বৰ্তমান মই কটন বিশ্ববিদ্যালয়ৰ স্নাতকোত্তৰ তৃতীয় ষাণ্মাসিকৰ ছাত্ৰ পঢ়া শুনাৰ লগতে জড়িত লগতে গান এটা নিচা তাৰ লগতো সমানে জড়িত হৈ থাকোঁ আগন্তুক বৰ্ষবিলাকত যাতে নিজৰ জীৱনটোক আগুৱাই নিব পাৰোঁ তাৰে প্ৰচেষ্টাত হয় জীৱনক জয়ী কৰাৰ প্ৰচেষ্টা হয় নেপুৰৰ ঘৰ মোৰ ঘৰ ঘিলামৰা লখিমপুৰ আজি এই অনুষ্ঠানত আকাশবাণীলৈ আহি নেপুৰৰ অনুভৱ কেনেকুৱা ইন্দ্ৰদাই ৰাতি যেতিয়া ফোনটো কৰিছিলে তেতিয়া মই পোনচাতেই অনুষ্ঠানটোলৈ আহিবলৈ সন্মত হৈছিলোঁ আৰু খুব মই আনন্দিত এই অনুষ্ঠানটিত উপস্থিত থাকিবলৈ পাই আৰু পোনপ্ৰথমেই মই আকাশবাণীৰ কৰ্মকৰ্তাক ইয়াৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু খুব আশাবাদী কি শুনাবা আমাক মই প্ৰথমে জয়ন্ত হাজৰিকা দেৱৰ মোৰ ফাগুন গীতটি মই শুনাব লৈছোঁ তোমাৰ কথাকে ক'বলৈ আছেনে সময় তোমাৰ সমীৰৰ খবৰ শুনাৰ অধীৰ নহবা অঞ্জনা গীতৰ গভীৰ বেদনা মোৰ ফাগুন আছেহি আহি ৰৈ তোমাৰ কথাকে ক'বলৈ মোৰ ফাগুন আছেহি আহি ৰৈ তোমাৰ কথাকে ক'বলৈ আছেনে সময় তোমাৰ সমীৰৰ খবৰ শুনা অধীৰ নহবা অঞ্জনা গীতৰ গভীৰ বেদনা শুনাব খুজিছো অঞ্জনা তুমি শুনা না আছে শান্ত খিষ্ট দুষ্ট কিয় উৎস মধ্য তুৎস আছে শান্ত খিষ্ট দুষ্ট কিয় উৎস মধ্য তুৎস সৌ কলা বগাবাদ আঁখি আছে সকলোৰে শুদ্ধ মহাসুখতো কিয়নো দুখী দুখতো সদায় সুখী সেই সকলো কায়াৰে আছে ছায়া সকলো কায়াৰে ছায়া কলা কলা বুলি হবাকে কোৱা নাই তুমি কোৱা নাই অধীৰ নহবা অঞ্জনা গীতৰ গভীৰ বেদনা শুনাব খুজিছো অঞ্জনা তুমি শুনানা তুমি শুনানা তুমি শুনানা ধন্যবাদ জনাইছোঁ নেপুৰ নৱবৰ্ষৰ বিশেষ অনুষ্ঠানত এইবাৰ আমাৰ সৈতে আছে সংযুক্তা ফুকন আমি সংযুক্তা ফুকনৰ কাষলৈ আহিছোঁ সংযুক্তা বৰ্তমান কি কৰি আছা হয় নমস্কাৰ পোনপ্ৰথমে মই
আকাশবাণী গুৱাহাটীৰ সমূহ কৰ্মকৰ্তা আৰু আজিৰ এই নৱবৰ্ষ বিশেষ অনুষ্ঠানত উপস্থিত সকলোলৈ আৰু সমূহ শ্ৰোতালৈ ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জনালোঁ। মই বৰ্তমান কটন বিশ্ববিদ্যালয়ৰ উচ্চতৰ মাধ্যমিকৰ দ্বিতীয় বৰ্ষৰ ছাত্ৰী। আৰু সংগীতৰ সৈতে জড়িত পৰিকল্পনা কি আছে, নতুন বছৰটোক কেনেদৰে আদৰিবা? পৰিকল্পনা বুলি ক'লে আচলতে এই 2021 বৰ্ষটোতো ঘৰতেই গ'ল আৰু আমাৰ কলেজ লাইফো আচলতে অনলাইনে গ'ল, শেষে হ'ব হ'ল আমাৰ এতিয়া। আৰু গানৰ শিকা বা গুৰুৰ ওচৰলৈ গৈ আচলতে যিটো শিকা হয় সেইটো অনলাইন একে হ'বই নোৱাৰে, আৰু সংগীত বা খেলা সেইবোৰ অনলাইন আচলতে সম্ভৱ নহয়। আশা কৰোঁ 2022 চনত সকলোবোৰ আগৰ দৰে হ'ব আৰু শিকা মেলা আৰু যিকোনো অনুষ্ঠান সেইবোৰ এতিয়া অনলাইন হৈ আছে আৰু দৰ্শক সন্মুখত বহি থাকিলে আচলতে অনুষ্ঠান বা সকলোৰে এটা বিশেষ স্বৰতা পায়, সেই সকলোবোৰ আগৰ দৰে হ'ব বুলি আশা কৰিছোঁ। হয়, অভিজ্ঞতাই পুষ্টকৰে জীৱন, অনলাইন এয়াও এটা নতুন অভিজ্ঞতা। এই অভিজ্ঞতাসমূহ লৈয়ে আমি নতুন বছৰক আদৰি ল'ব লাগিব। এইবাৰ আমাক কি শুনাবা? মই এটি গজলেৰে আৰম্ভ কৰিছোঁ, ফৰিদা খানম, তেওঁৰ এটি খুব বিখ্যাত গজল আজ জানি কি জিদনা কৰো, এটি গাবলৈ লৈছোঁ। হয়, আহ
নববৰ্ষ বিশেষ যুৱবাণীৰ এই অনুষ্ঠানত এইবাৰ আমাৰ সৈতে আছে স্নেহা দাস। নমস্কাৰ, মোৰ নাম স্নেহা দাস আৰু মই কটন বিশ্ববিদ্যালয়ৰ কেমেষ্ট্ৰি ইউ জি থাৰ্ড ছেমৰ ষ্টুডেণ্ট আৰু মই আকাশবাণীক ধন্যবাদ জনালোঁ এইটো অপৰ্চুনিটি মোক দিয়াৰ কাৰণে। এয়া হৈছে পুৰণিক বিদায় দি নতুনক আদৰাৰ সময়। নতুন বছৰক লৈ তোমাৰ কি পৰিকল্পনা? লাষ্ট ইয়াৰ কোভিডৰ কাৰণে আমাৰ একাডেমিক প্ৰগ্ৰেছটো বহুত বেছি নামি আহিছে, চ' সেইটোৱে মানে নেক্সট ইয়াৰটো অলপ ভালকৈ একাডেমিক প্ৰগ্ৰেছটো কৰাৰ ইচ্ছা আছে আৰু লগতে গানটোও লৈ প্ৰগ্ৰেছ কৰাৰ ইচ্ছা আছে। তোমাৰ সৈতে আমি আৰু কথা পাতি যাম, কিন্তু এইখিনিতে তোমাৰ পৰা এটি গীত শুনিব বিচাৰিছোঁ। কি গীত গাবা? মই অলকা য়াগ্নিকজীৰ গোৱা গুঞ্জিছিহে সেইটো গীতটো গাবলৈ ওলাইছোঁ। হয়, নিশ্চয়। है
গীতটি খুব সুন্দরক পরিবেশন করে তুমি এই অনুষ্ঠানটি জীপাল করে তুলিলা। ধন্যবাদ। ধন্যবাদ। নববর্ষ বিশেষ অনুষ্ঠানটি আপনাদের শুনে আছে আকাশবাণী গুয়াহাটির যুববাণীর পর। শ্রোতাসকল, এইবার আমি কথা পাতিব বিচাৰিছো নতুন প্ৰজন্মৰ এগৰাকী কণ্ঠশিল্পী, সংগীতৰ ক্ষেত্ৰখনত তেওঁ জড়িত হৈ আছে। তেওঁৰ নামটো হৈছে টিংকুমণি দাস। তেখেতৰ ঘৰ হাজোত, কিন্তু টিংকুমণি বুলি ক'লে আপোনালোকে হয়তো ভালদৰে চিনি নাপাব। তেখেত সংগীতৰ জগতত চিনাকি জ্যোতিপল হিচাপে, আৰু জ্যোতিপলক সকলোৱে জানে। সামাজিক মাধ্যমত ইমান ধুনীয়াকৈ গীত পৰিৱেশন কৰি তেওঁ আপোনালোকলৈ আগবঢ়াই আছে আৰু আপোনালোক সকলোৱে আদৰি লৈছে। শেহতীয়াকৈ জ্যোতিপলে ঘৰতে ষ্টুডিঅ' এটি সাজি উলিয়াই তাত সংগীতৰ কাম কৰাত ব্যস্ত হৈ আছে। জ্যোতিপল, নতুন বছৰটোত কি ধৰণৰ পৰিকল্পনা আছে? প্ৰথমতে নমস্কাৰ। আকাশবাণীৰ সমূহ কৰ্মকৰ্তাক মোৰ ফালৰ পৰা নতুন বছৰৰ শুভেচ্ছা জনাইছোঁ আৰু সমূহ অসমবাসীক মোৰ ফালৰ পৰা নতুন বছৰৰ শুভেচ্ছা জনাইছোঁ। পুৰণা দিনবোৰ গ'ল আৰু বেয়া দিনবোৰ গ'ল। অনাগত দিনবোৰ যাতে ভাল হয়, সুখৰ হয়, হাঁহি ধেমালিৰে যাতে আমি পাৰ কৰিব পাৰোঁ, তাকে আশা কৰিছোঁ। আৰু নতুন পৰিকল্পনা, লকডাউনত ভাল হ'ল, মই ষ্টুডিঅ'টো ঘৰতে অকণমান কৰিলোঁ। যোৱা নৱেম্বৰৰ 14 তাৰিখে মই নতুন ষ্টুডিঅ' এটা ল'লোঁ ঘৰতে, প্ৰফেচনেলি এইটো বনাই পেলাই ল'লোঁ আৰু তাতে নতুন নতুন কামবোৰ হাতত দিছোঁ লাহেকৈ। আৰু নতুন বছৰত বহুতকেইটা কাম ইতিমধ্যে লৈছোঁ হাতত আৰু এটা এটাকৈ আমি প্ৰত্যেক মাহে মাহে নতুন নতুন গীতবোৰ দৰ্শকৰ, শ্ৰোতা ৰাইজৰ সন্মুখলৈ লৈ আহিবলৈ চেষ্টা কৰিম। আৰু সাধাৰণতে গীত বাণীবন্ধন কৰিব লাগিলে গুৱাহাটীলৈ আহিব লাগে, গতিকে হাজোত এটি ষ্টুডিঅ' কৰাৰ ফলত তাত যিসকলে সংগীতৰ চৰ্চা কৰি আছে তেওঁলোকৰ বহুত সুবিধা হ'ব। হয়, আহে, তাতে যিখিনি গম পাইছে তেওঁলোকে আহে। আহি মোৰ ভাল লাগে আচলতে, কাৰণ যেতিয়া লকডাউন আছিলে তেতিয়া কোনো আহিব পৰা নাছিল ক'তো ঘৰত। এতিয়া যেতিয়া ষ্টুডিঅ'টো বনোৱাৰ পিছত এতিয়া লাহে লাহে চিনাকিখিনি, হাজোৰখিনি বা বেলেগৰো আহে, তেনেকৈ বৰ ভাল লাগে আচলতে। সংগীতৰ মাহল এটা হ'লে বৰ ধুনীয়া লাগে। হয়, আমি সংগীতৰ মাজেৰে জীয়াই থাকিব লাগিব। কোভিড-19 এই সংক্ৰমণৰ সময়তো সকলোকে সংগীতে আচলতে মানসিকভাৱে প্ৰশান্তি দিছিল, কাৰণ আমি সকলো সোমাই থাকিব লগা হৈছিল, আমাৰ বিশেষ একো নাই কাম। সেইখিনি সময়ত কিন্তু সংগীতে আমাক মানসিকভাৱে এই যে অৱসাদৰ সময়খিনিৰ মাজেৰে পাৰ হোৱাত আমাক বহু পৰিমাণে সহায় কৰিছিল। জ্যোতিপল, আমি জানো যে জুবিন গাৰ্গৰ কণ্ঠৰ গীতসমূহ জ্যোতিপলে গাই খুব ভাল পায়। আজি কোনটো গীত শুনাব? জুবিন গাৰ্গৰ গীত শুনাব নে আন কিবা গীত শুনাব? ককাইদেউৰ গীতটি শুনাওঁ, মায়াবিনী গীতটো অকণমান গাবলৈ চেষ্টা কৰোঁ। খুব ভাল লাগিব। মায়াবিনী ৰাতিৰ বুকু দেখা পালো তোমাৰ ছবি, ধৰা দিলা গোপনে আহি হিয়াৰ কোন, তুমি যে মোৰ শুকান মনত নিয়ৰৰে চেঁচা তোমাৰ নামি অহা, মায়াবিনী ৰাতিৰ বুকুত দেখা পালো তোমাৰ ছবি, ধৰা দিলা গোপনে আহি হিয়াৰ কোন, শৰতৰ প্ৰভাতী ফুলে হ'ব তোমাকেই মোৰ কথা, প্ৰতি মেঘালীৰ নিশা জোনে হ'ব তোমাকেই মোৰ ব্যথা, ধুমুহাৰ সতে মোৰ বহু যুগৰে নাচোন, এন্ধাৰো সঁচা মোৰ বহুদিনরে আপু, নিজানো গানমু শেষ হব ভাবো তোমার বুকু, মায়াবিনী র
ৰাতিৰ বুকু দেখা পালো তোমাৰ ছবি ধৰা দিলা গোপনে হিয়াৰ পুন খুব ভাল লাগিল জ্যোতিপল আৰু জুবিন গাৰ্গৰ প্ৰতিটো গীতেই আমাৰ খুব ভাল লাগে আৰু জ্যোতিপলে জুবিন গাৰ্গৰ গীত প্ৰায়ে গায় আৰু আমি সামাজিক মাধ্যমত দেখি থাকোঁ জ্যোতিপলক আৰু আজি আমাৰ আকাশবাণী শ্ৰোতাসকলৰ বাবে গাই শুনালে ভাল লাগিল। 2022 নৱবৰ্ষৰ বিশেষ অনুষ্ঠান, এই অনুষ্ঠানত আমি সুন্দৰ সুন্দৰ গীত শুনি আছোঁ। এইবাৰ আছে আমাৰ সৈতে কুঁৱলী দত্ত। কুঁৱলী দত্তই এইবাৰ আমাক গীত শুনোৱাব, কিন্তু তাৰ আগতে আমি কুঁৱলীৰ লগত অলপ কথা পাতি লওঁ। কুঁৱলী হয়, নমস্কাৰ। এই চেগতে মই আকাশবাণী গুৱাহাটীৰ এই অনুষ্ঠানটিৰ জৰিয়তে অসমূহ অসমবাসীলৈ ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। কুঁৱলীয়ে বৰ্তমান কি কৰি আছে? মই বৰ্তমান কটন বিশ্ববিদ্যালয় স্নাতকোত্তৰ তৃতীয় ষান্মাসিকৰ এগৰাকী ছাত্ৰী। আৰু সংগীতৰ সৈতে কেতিয়াৰ পৰা জড়িত আৰু বৰ্তমান সংগীতক লৈ কেনেধৰণৰ পৰিকল্পনা, কি কি কাম কৰি আছে? সংগীতটো সৰুৰে পৰাই সংগীতৰ লগত জড়িত, শিকি আছোঁ, শিকিবলৈ বহুত আছে। মই এনেইটো লোক সংস্কৃতি, লোক সংগীত, তাৰ ওপৰত অকণমান মানে কাম কৰি আছোঁ। খুব বেছি একো কৰিব পৰা নাই, কিন্তু চেষ্টা কৰিছোঁ। বিয়ানামক লৈ অলপতে এটা ৰেকৰ্ডিং কৰিলোঁ, তেনেকৈ সৰু সুৰাকৈ চলাই আছোঁ আৰু আৰু ভাবিছোঁ পিছলৈ আকৌ আগবঢ়াই লৈ যাম এই বস্তুখিনি। আৰু 2021ত যদি আমি পোৱা নোপোৱাৰ সংজ্ঞা দিবলৈ কওঁ, কেনেধৰণে জুখিবা 2021ক? 2021 এনেইটো চাবলৈ গ'লে ইমান ভাল লগা নাছিলে, এই বছৰটো ইমান ভাল নাছিলে, যিহেতু এই কৰোণা মহামাৰীৰ কাৰণে আমাৰ যথেষ্টখিনি ক্ষতি হৈছে। কিন্তু তাৰ মাজতে কিছুমান সৰু সুৰা কিছুমান কাম কৰিবলৈ পাই নিজকে ধন্য মানিছোঁ। আকাশবাণী গুৱাহাটীৰ লগত জড়িত হ'বলৈ পায়ো ভাল লাগিছে। আৰু মই কৈছোঁ, আগতে উল্লেখ কৰিছোঁ যে মই অসমৰ লোক সংগীতৰ ওপৰত মই অকণমান কাম আৰম্ভ কৰিছোঁ, খুব বেছি কৰিব পৰা নাই। গতিকে সেইখিনি কৰিব পাই মোৰ ভাল লাগিছে যে কিবা অলপ হ'লেও মই কৰিব পাৰিছোঁ অসমীয়া কলা সংস্কৃতিক লৈ। আৰু বাকীখিনিতো ভালেই গৈছে আৰু, ভাল বেয়াৰ মাজত গৈছে। 2022ত যি পৰিকল্পনা, সেই পৰিকল্পনাবোৰো সফল হওক আমি সেয়াই আশা কৰিম। হয়, ধন্যবাদ। আৰু এইবাৰ অনুষ্ঠানত কি শুনাবা? মই আজি গাবলৈ লৈছোঁ মন্দিৰা শৰ্মা লাহিৰী বাইদেউৰ এটি জনপ্ৰিয় গীত। গীতটিৰ সুৰ দিছে ছৈয়দ সাদুল্লা দেৱে আৰু কথা হৈছে সূৰ্যকুমাৰ ৰাজাদেৱৰ। হয়। অহাৰ দৰে উভতি আতৰি গলা, বাতে বাতে ফুল সিঁচি থৰ তাপ মৰহি শুকালে, তোমাৰ কথাকে আছে অহাৰ দৰে উভতি আতৰি গলা, বাতে
মন্দিৰা লাহিৰী বাইদেউৰ চিৰসেউজ এই গীতটি খুব ধুনীয়া। ধন্যবাদ জনাইছোঁ কুঁৱলী। ধন্যবাদ। এইবাৰ আমি আকৌ আহিছোঁ সংযুক্তা ফুকনৰ কাষলৈ। সংযুক্তা, এইবাৰ অনুষ্ঠানত কি শুনাবা? হয়, এইবাৰ মান্না দে গোৱা এটি গীত লিখিছে কেশৱ মহন্ত আৰু সুৰ দিছে আমাৰ সকলোৰে হিয়াৰ আমঠু ডক্টৰ ভূপেন হাজৰিকা। আকৌ এবাৰ লগ পাওঁ যদি এই গীতটি গাবলৈ লৈছোঁ। Keep on.
প্ৰিয় শ্ৰোতা, নৱবৰ্ষ বিশেষ এই অনুষ্ঠানত আমি পুনৰ আহিছোঁ উজ্জীৱিতৰ ওচৰলৈ। উজ্জীৱিত, এইবাৰ তুমি আমাক কি শুনাবা? হয়, এইবাৰ মই জয়ন্ত হাজৰিকাদেৱৰ এটি গীত গাবলৈ লৈছোঁ। হয়, কই অতীতর সীমারে খানাই সমুখতো দেখো আজি, সমুখতো দেখো আজি, পুরনি বাগরি পরে নতুনে মাথু রিঙিয়া, সুঁৱৰণি কুঁৱৰীয়ে, সুঁৱৰণি কুঁৱৰীয়ে, চিঞৰি চিঞৰি কয় অতীতৰ সীমাৰে খানাই সমুখতো দেখো আজি, সমুখতো দেখো আজি, জনি বাগরি পরে নতুনে মাথু খুব ভাল লাগিল উজ্জীৱিত, তোমাক ধন্যবাদ। হয়, ধন্যবাদ। প্ৰিয় শ্ৰোতা, এই বিশেষ অনুষ্ঠানত আমাৰ সৈতে আছে সংযুক্তা ফুকন। আমি সংযুক্তাৰ গীত শুনিছোঁ। এইবাৰ
বেহেলাত সুৰৰ মূৰ্চনা তুলিব সংযুক্তাই। আহকচোন আমি এই সুৰৰ মূৰ্চনাত সকলোৱে বিলীন হওঁ। ধন্যবাদ সংযুক্তা। নববৰ্ষ বিশেষ অনুষ্ঠানটি আপোনালোকে শুনি আছে আকাশবাণী গুৱাহাটীৰ যুৱবাণীৰ পৰা। প্ৰশ্ৰোতা, নববৰ্ষ বিশেষ যুৱবাণীৰ এই অনুষ্ঠানত এইবাৰ আমাৰ সৈতে আছে নিহাৰিকা গোস্বামী। নিহাৰিকা, তুমি আমাক কি শুনাবা? নমস্কাৰ, মই চিলিন ডায়নে গোৱা টাইটানিক নামৰ বোলছবিখনত থকা মাই হাৰ্ট উইল গো অন নামৰ গীতটি পৰিৱেশন কৰিবলৈ ওলাইছো। হয়, নিশ্চয়। এই বিখ্যাত গীতটিয়ে তুমি অনুষ্ঠানটি জীপাল কৰি তুলিলা। ধন্যবাদ নিহাৰিকা। ধন্যবাদ। এইবাৰ আকৌ আহিছো আমি দীপশিখাৰ কাষলৈ। দীপশিখা, এইবাৰ কি শুনাবা? মই মহালক্ষ্মী আয়াৰে কণ্ঠদান কৰা হালিকি পুৱাৰ গীতটি
খুবই এটি মরম লগা গীত গাবলে চেষ্টা করিম। হয় ধন্যবাদ দীপশিখা। ধন্যবাদ জানাইছো আপোনালোকলৈ। অনুষ্ঠানত আমি এইবাৰ আকৌ আহিছোঁ নেপুৰ ৰঞ্জন হাজৰিকাৰ ওচৰলৈ। নেপুৰ, এইবাৰ কি শুনাবা? মই এইবাৰ দীক্ষুদাৰ ইপাৰ সিপাৰ গানটো শুনাম বুলি ভাবিছোঁ। শুনি লওঁ আমি। ঠিক আছে।
জিয়া জিয়া মোর আকাশর রজনী ছায়া ভিজা ভিজা দুচকুর বিলাসী মায়া পোহরে চিনাকি হো নামিলেহি ও হেজার তোরা ও মনর দুয়ার ও ইপাৰ সিপাৰ ও হেজার তোরা রাতি নামে ইথাৰৰে হতে নীলা নীলা বেহৰে হতে বিচাৰি কোমল কোমল বকুলৰে শুবা যাছে মাথো ধৰণীকে অনুৰাগ সৌ কুঁৱলীৰে সাৱতা সাৱতী সৌ শেৱালীৰে মধুময় জোনাকী চেচা চেচা হৈ সাৰদি কৈ পাবলে ঠিকনা ও হেজাৰ তৰা ও মনৰ দুৱাৰ ও ইপাৰ সিপাৰ কাজলি চকুৱে কুঁৱলী ৰাখাতে হাতৰ ভাঙে হেঁপাহাতি অভিমান ছটিয়াই বুকুতে অ হেজাৰ তৰা অ ধন্যবাদ জনাইছো নেপুৰ ইমান সুন্দৰ গীত এটি উপহাৰ দিয়াৰ বাবে। ধন্যবাদ। প্ৰিয় শ্ৰোতা, নৱবৰ্ষৰ এই বিশেষ অনুষ্ঠানটিত এইবাৰ শুনাবলৈ লৈছো নতুনকৈ বাণীবন্ধন কৰা এটি সমবেত কণ্ঠৰ গীত। গীতৰ কথা কৌস্তুভমণি শইকীয়াৰ, সুৰ আৰু সংগীত উৎপল বৰাৰ। কণ্ঠশিল্পীসকল হ'ল ইন্দ্ৰাণী তালুকদাৰ, সংস্কৃতা মালাকাৰ, কস্তুৰী বৰা, তুষাৰ ভূঞা, ঋতুৰাজ শৰ্মা, মৃণাল দাস আৰু ছানি বৰ্মন। তেন্তে শ্ৰোতাসকল, শুনোচোন আহক সমবেত কণ্ঠৰ এই গীতটি।
আবাহন করো আজি আবাহন আজি করো আবাহন করো আজি আবাহন নব নব সন্দে জনগণ বন্দে জীবনর মধুর জীবনর মধুর আজি করো আবাহন করো আজি আবাহন আজি করো আবাহন করো আজি আবাহন নব নব সন্দে জনগণ বন্দে জীবনর মধুর জীবনর মধুর শ্রোতা নববর্ষ বিশেষ এই অনুষ্ঠানত এইবার আমার সৈতে আছে সানি বর্মন। সানি, তুমি এতিয়া সংগীতৰ উপৰিও কিহত ব্যস্ত হৈ আছা? সংগীতৰ উপৰিও মই বৰ্তমান এতিয়া বেংকিঙত প্ৰিপেয়াৰ কৰি আছো, বেংকিঙৰ কাৰণে। আৰু সংগীতত কেতিয়াৰ পৰা জড়িত হৈ আছা? সংগীতত মই বহুত সৰুৰ পৰাই আছিলোঁ, মোটামুটি আপোনাৰ 5-6 বছৰৰ পৰা লাগি আছোঁ মই সংগীতত। হয়, আৰু 2021 যুগাত্মক বিয়োগাত্মক বহু দিশ আছিল, বহু দিশ আছে আৰু থাকিব। ঠিক একেদৰে আমাৰ সন্মুখত সম্পূৰ্ণ এটা নতুন বছৰ 2022। এই 2022ক লৈ পৰিকল্পনা কি আছে, কেনেধৰণে আদৰি ল'বা এই নতুন বছৰটোক? নতুন বছৰত মোৰ সেইটোৱেই ৰিজলিউশ্যন হ'ব যে মানে নতুন নতুন কাম কৰোঁ, নতুন নতুন সংগীতত মানে নিজৰ যোগদান দিওঁ আৰু তেনেকে কামবোৰ চলাই যাই থাকোঁ আৰু। হয়, এইবাৰ আমাক কি শুনাবা? মই আপোনাৰ মলা মেৰি লেলে মেৰি জান এই গানটো গাবলৈ চেষ্টা কৰিম। হয়, আমি গানটো শুনি লওঁ। তিজা তেৰা ৰংগ থা মে তো তিজা তেৰা ৰংগ থা মে তো जिया तेरे ढंग से मैं तो तू ही था मौला तू ही आन मौला मेरे ले ले मेरी जान तीजा
तेरा रंग था मैं तो तीजा तेरा रंग था मैं तो जिया तेरे ढंग से मैं तो तू ही था मौला तू ही आन मौला मेरे ले ले मेरी जान मौला मेरे ले ले मेरी जान तेरे संग खेली होली तेरे संग की दिवाली तेरे अंगनों की छाया तेरे संग सावन आया तेरे ले तू चाहे नजरे चाहे चुरा ले लौट के तू आएगा रे शर्त था मौला तू ही आन मौला मेरे ले ले मेरी जान मौला मेरे ले ले मेरी जान मौला मेरे ले ले ধন্যবাদ ছানি ধন্যবাদ অনুষ্ঠানত এইবাৰ আমি আকৌ আহিছোঁ জ্যোতিপলৰ কাষলৈ জ্যোতিপল এইবাৰ আমাক কি শুনাবা খুব ধুনীয়া গীত কোন ভাল লাগিব মোৰ প্ৰত্যেকগৰাকী মাতৃলৈ আমাৰ অসমৰ মোৰ ফালৰ পৰা ডেডিকেট কৰিছোঁ গীতটি মালৈ নতুন বছৰত এটি সুন্দৰ গীত উপহাৰ ডেডিকেট কৰিছে জ্যোতিপলে আহক আমি গীতটি শুনি লওঁ माने मुझको उतना मेरी औकात नहीं जितना उतना मेरी औकात नहीं ये तो कर्म है मेरी माँ की वरना मुझ में तो कोई बात नहीं जग से हारा नहीं मैं खुद से हारा हूँ मां एक दिन चमकूंगा लेकिन तेरा सितारा हूँ माई रे माई रे तुझ बिन मैं तो अधूरा रहा माई रे तुझसे ही रूह थी मेरी परछाई ओ
জিনা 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 রে পুরা গুলাম মাই তেরি চুনরিয়া লহরাই রঙ তেরি রীত কা রঙ তেরি প্রীত কা রঙ তেরি জিত কা হ্যায় লাই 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 রঙ তেরি রীত কা রঙ তেরি প্রীত কা মাই তেরি চুনরিয়া লহরাই ও জিনা জিনা রে ওরা গুলাল মাই তেরি চুনরিয়া লহরাই মাই রে ধন্যবাদ জনালো জ্যোতিপল ইমান সুন্দৰ গীত এটি গাই জীপাল কৰি তোলাৰ বাবে ধন্যবাদ এইবাৰ আমি আকৌ আহিছোঁ স্নেহা দাসৰ কাষলৈ স্নেহা এইবাৰ আমাক কি শুনাবা এইবাৰ মই লতাজীৰ গোৱা এক ৰাধা এক মীৰা সেই গানটো গাবলৈ ওলাইছোঁ হয় আমি শুনি লওঁ
ধন্যবাদ জনাইছো স্নেহা ইমান সুন্দরকৈ গীতটি গায় অনুষ্ঠানটি সুরিয়া করে তোলার বাবে। এইবার আকৌ আহিছো আমি কুঁৱলীৰ কাষলৈ। কুঁৱলীয়ে খুব ধুনীয়াকৈ মন্দিৰা লাহিৰী বাইদেউৰ এটি গীত আমাক শুনাইছিলে। এইবাৰ কুঁৱলীয়ে আমাক কি শুনাব? এইবাৰ মই মোৰ এটি প্ৰিয় গীত গায়ত্ৰী হাজৰিকা বাইদেউৱে কণ্ঠদান কৰা সৰা পাতে পাতে ফাগুন নামে এই গীতটি গাবলৈ চেষ্টা কৰিছোঁ। হয়, সৰা পাতে পাতে ফাগুন নামে পলাহৰে ৰং ৰাঙলী বতাহে কানে কানে কলে নহবাওদা অভিমানী ভাল লাগে জনালো কুঁৱলী ইমান সুন্দরকৈ গীতটি গোৱাৰ বাবে।
হয়, অশেষ ধন্যবাদ। এই চেগতে মই আকাশবাণী গুৱাহাটীৰ সমূহ কৰ্মকৰ্তাক মোৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। তোমালৈও আমাৰ ফালৰ পৰা থাকিল 2022 ইংৰাজী নৱবৰ্ষৰ অলেখ শুভকামনা, সপোনবোৰ পূৰণ হওক। হয়, ধন্যবাদ। চাওঁতে চাওঁতে আমাৰ অনুষ্ঠান সামৰাৰ সময় হৈ আহিল। 2022 নৱবৰ্ষক আদৰাৰ এটি বিশেষ অনুষ্ঠান। মোৰ সৈতে আছিল স্নেহা পাঠক, পম্পী কলিতা আৰু ইন্দ্ৰজিৎ দাস, আৰু আমাৰ এই অনুষ্ঠানটি ৰেকৰ্ডিং কৰাত সহায় কৰি দিছে ছানী বৰ্মন। আমি ছানী বৰ্মনকো ধন্যবাদ জ্ঞাপন কৰিছোঁ, আৰু আন আন যিসকল সংগীত শিল্পী বুলি কৈছোঁ এই সকলোকে ধন্যবাদ জনাইছোঁ ইমান সুন্দৰকৈ আমাৰ এই আজিৰ অনুষ্ঠানটো বিশেষ কৰি তোলাৰ বাবে। 2022 পুৰণিক বিদায় দি নতুনক আদৰিবই লাগিব, এয়া সময়ৰ আহ্বান, আৰু সেই সময়ৰ আহ্বানক আমি সকলোৱে মানি চলিবই লাগিব। শেষ মানেইটো শেষ নহয়, শেষ মানে আচলতে আৰম্ভণিহে। 2021 শেষ হ'ল আৰু আমি 2022ক আদৰিবলৈ সাজু। 2022 সকলোৰে জীৱনলৈ সুখ, শান্তি, সমৃদ্ধি আৰু সম্প্ৰীতি, এই বাৰ্তা লৈ আহক। শান্তি ঐক্যৰে সকলোৰে জীৱন ৰঙিয়াল হৈ পৰক আৰু সকলোৱে জীৱন জয়ৰ নিচানখন উৰুৱাই যাওক, আমি সেয়াই আশা কৰিম আমাৰ আজিৰ অনুষ্ঠানৰ পৰা। ইয়াৰ লগে লগেই আমি সকলোৱে 2022 এই নতুন বৰ্ষক আদৰাৰ এই বিশেষ অনুষ্ঠানৰ পৰা এটি বিহু গীতেৰে বিদায় ল'ব বিচাৰিছোঁ। আৰম্ভ কৰিছোঁ সকলোৱে মিলি গোৱা এটি বিহু গীত, আৰু আঁত ধৰিব নেপুৰ আছে, সংযুক্তা আছে, তুষাৰ, জ্যোতিপল, আমি সকলোৱে একেলগে এই বিহু গীতটোৰে আজিৰ অনুষ্ঠানৰ পৰা বিদায় ল'ম। নমস্কাৰ। এসতে গয়ে গয়ে বালি সই, বালি সই বহাগে পালেহি বালি সই, এসতে গয়ে গয়ে বালি সই, বালি সই বহাগে পালেহি বালি সই, এ ফুলিলে ভেবেলি লতা হে বালি সই, বালি সই বালিতে উমলো আমি ঐ, এ বাঁধই সে বাঁধই মাতা বান্ধই লাহে কই, এ তুমি বান্ধই যোৱা গৈ, তুমি বান্ধই যোৱা গৈ, আজি এ মাধৈ মহদা আৰৰ ফুল হাতত যেহেতু কাৰ ফুল গামোচাতো দীপুল ককালত টঙালি মেদাই লহয়া আহিছো বজাই দেহে ঢোলৰে চেও আয়া ৰুবে এচি দিন পা আলেহি কলি দিয়া, আমাৰ কি এগতি হল অগৰিয়া, আমাৰ কি এগতি হব চহৰে ন অগৰে পা আহাৰে ভয়ামে, চহৰে ন অগৰে পা আহাৰে ভয়ামে, জাতি কুল ন অৱচাহ অবৈল অগৰি, জাতি কুল ন অন অন অৱচাহ হব, এ জোনৈ কেকুৱা বেলিও কেকুৱা কেকুৱা সৰগৰ দৰা, এখন কেকুৱা এই ওলাই নাহে ভিতৰত পৰা, দদাই তেওঁ গামোচা লাগিব, এয়েহে দদাই তেওঁ চেলেং চাদৰ লাগিব, এই আমাক দদাই তেওঁ লাগিব বাকচৰ, লাগিব বাকচৰ ধন, এ খুটিতে পৰিলে জীয়া সমনীয়া, খুটিতে পৰিলে জীয়া, এ খুটিতে পৰিলে জীয়া, এতলে মোৰে কৰি ভাবিব নেলাগে, এ শৰাইখন উলিয়া
দিয়া দিয়া দদা দেউ গামোচা লাগিব ইয়েহে দদা দেউ চেলেং চাদৰ লাগিব আমাক দদা দেউ লাগিব বাকচৰ লাগিব বাকচৰ ধন হে লাগিব বাকচৰ লাগিব বাকচৰ ধন হে লাগিব বাকচৰ লাগিব বাকচৰ ধন হে পৃথিৱীতি পিৰিটি পৃথিৱী থাচুৰা নৈ হে পৃথিৱীতি পিৰিটি পিৰিটি মৰা ভূতি নৈ পিৰিটি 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 উনে জীৱ থাকিব উনে জীৱ থাকিব ৰৈ পিৰিটি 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 পৃথিৱী থাচুৰা নৈ পিৰিটি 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 মৰা ভূতি নৈ পিৰিটি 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 উনে জীৱ থাকিব উনে জীৱ থাকিব ইমান পৰে শ্ৰোতাসকলে যুৱবাণীৰ নৱবৰ্ষ বিশেষ অনুষ্ঠান স্বাগতম নৱবৰ্ষ 2022 শুনিলে। অনুষ্ঠানটিৰ আঁত ধৰিলে ইন্দ্ৰজিৎ দাস, জবা দাস, স্নেহা পাঠকে। জবা দাস আৰু পম্পী কলিতাৰ সহযোগত অনুষ্ঠানটিৰ প্ৰযোজনা তথা পৰিকল্পনা ইন্দ্ৰজিৎ দাসৰ। অনুষ্ঠানটি ফেচবুক যোগেও লাইভ ষ্ট্ৰিমিং কৰা হ'ল। এই দায়িত্বত আছিল নীল কাশ্যপ।